মুখ্যমন্ত্ৰী ডাঙৰীয়াক বহুতেই বেছি ধন্যবাদ জ্ঞাপন কৰিছোঁ কাৰণ মোৰ কাৰণে আজিৰ এই দিনটো সপোনৰো অধিৰ হয় কাৰণ মই কেতিয়াও ভবা নাছিলোঁ যে মোৰ মই ছাৰক ৰিকুৱেষ্ট কৰাত ছাৰে আহিবৰ কাৰণে হাঁহ পাব বুলি ছাৰক বহুত বহুত ধন্যবাদ ছাৰৰ মোৰ ওপৰত যিখিনি বিশ্বাস হয় যে তেওঁৰ আজিৰ উপস্থিতিয়ে মোক ইমানেই বেছি মটিভেট কৰিছে এই মটিভেশ্যনক লৈয়ে মই অনাগত সময়ত নিজৰ ওপৰত কনফিডেন্স হৈছে যে মই আগন্তুক সময়ত আৰু বেছি ভাল কৰিব পাৰিম আৰু যোনটো মোৰ সপোন হয় যে অসমৰ ল'ৰা ছোৱালীক মই বক্সিঙৰ ৰাস্তাটো দেখাই দিব পাৰোঁ স্পৰ্টছৰ এখন পৃথিৱী দেখাই দিব পাৰোঁ এই সপোনটো কুৰা হ'ব বুলি মই ভাবিছোঁ আৰু যিসকল বিশিষ্ট ব্যক্তি আহিছে আমাৰ ডি জি পি ছাৰ আহিছে আৰু স্পৰ্টছ মিনিষ্টাৰ মেডাম হয় এম এল এ ছাৰ ডি আই জি মেম হয় আৰু স্পেচিয়েল বহুতো গণ্য মান্য ব্যক্তি আহিছে তেওঁলোকৰ এই বিজি শ্বেডুলৰ মাজত অলপ সময় উলিয়াই আজিৰ মোৰ এই স্পেচিয়েল দিনটোত সকলোৱে মোক আশীৰ্বাদ দিবৰ কাৰণে আহিছে এইটো মোৰ কাৰণে এটা বহুতেই ডাঙৰ কথা এইখিনি মৰম চাগে মই পাবলৈ সক্ষম হৈছোঁ মই নিজকে বহুত বেছি সৌভাগ্যৱান বুলি অনুভৱ কৰিছোঁ আৰু তাৰ বাবে মই সকলোকে ধন্যবাদ জনাইছোঁ আৰু যিহেতু একাডেমীখন কেনেধৰণে ষ্টাৰ্ট কৰিলোঁ একেবাৰে টুৱেণ্টি টুৱেণ্টি অলিম্পিক খেলি অহাৰ পৰাই মোৰ এইটো সপোন আছিলে যে আমাৰ অসমত মই একাডেমী খোলা য'ত একেবাৰে গাঁও অঞ্চলৰ ল'ৰা ছোৱালীক যাতে মই উলিয়াই নিব পাৰোঁ আৰু যাতে অলিম্পিকলৈকে ৰাস্তা দেখাব পাৰোঁ ইণ্টাৰনেশ্যনেল লেভেললৈকে যাতে ৰাস্তা দেখাব পাৰোঁ আৰু ষ্টাৰ্টিংটো একেবাৰে সৰু নিচিনাকৈ হ'ল আৰু মুখ্যমন্ত্ৰী ছাৰে মোক কৈছিলে যে প্ৰথমে সৰুকৈ ষ্টাৰ্ট কৰা তুমি চ' ছাৰৰ কথামতেই মই ছাৰ কথাৰ পৰাই সাহস পাইছোঁ যে মই ষ্টাৰ্ট কৰিবৰ কাৰণে চ' ষ্টাৰ্ট কৰিছোঁ আৰু সকলোৰে যি ধৰণৰ সমৰ্থন পাইছোঁ সকলোৰে যি ধৰণৰ আশীৰ্বাদ পাইছোঁ মই ভাবিছোঁ অনাগত টাইমত নিশ্চয় মোৰ এই সপোন আমাৰ অসমৰ সপোন যে আমি আৰু পক্সাৰ আৰু প্লেয়াৰ উলিয়াব পাৰোঁ যি কি অলিম্পিকলৈকে যাব পাৰে আৰু মেডেল কঢ়িয়াই আনিব পাৰে এই সপোনটো যাতে নিশ্চয় পূৰা হ'ব আৰু শেষত সকলোকে ধন্যবাদ জ্ঞাপন করছো বিশিষ্ট ব্যক্তি সকল বহুতো মই যেহেতু একবারে নতুন হয় এইটোর উপর মানে বেছি এক্সপেয়েন্স নাই এনে ধরনের একটা ডর ইভেন্ট পতার একু নো সো বহুত ভুল হয়েছে সো সকালে ভুলখিন মাফ কৰে যাতে কারণ নাজানো কোনে কোনে ভালৰে বহিব পাইছে না পাইছে মানে জনা নাই এলালে আৰু চি এম ছাৰকো যাতে ভুল হ'লে একো যাতে বেয়া চেয়া নাপায় আৰু যাতে ছাৰৰ যি আশীৰ্বাদ থাকে মোৰ লগত সেইটোক লৈ যাতে মই আগন্তুক সময়ত ছাৰৰ এই বিশ্বাসটো যাতে মই ভাঙিব নিদিওঁ আৰু যাতে ভাল কৰিব পাৰোঁ তাৰে চেষ্টা কৰিম আৰু শেষত সকলোকে ধন্যবাদ জনাইছোঁ বহুতখিনি মানুহ লাগি আছে মিডিয়া সংগঠনসকল যিসকলে একেবাৰে ষ্টাৰ্টিঙৰ পৰাই লাগি আছে তেওঁলোককো বহুত ধন্যবাদ জনাইছোঁ আৰু যিহেতু অকণমান দূৰো হয় এৰিয়াটো বহুত দূৰৰ পৰা মানুহখিনি আহিব লগা হৈছে কষ্টও হৈছে তাৰ কাৰণেও সকলোকে যাতে কোনো বেয়া নাপায় তাৰ কাৰণে ধন্যবাদো দিছোঁ যে আপোনালোকে মোৰ লগত আছে আৰু আমি সকলোৱে মিলি যাতে আমাৰ যোনটো সপোন আমাৰ স্পৰ্টছৰ এই ফিল্ডখন আগবঢ়াই নিয়া এইটো যাতে পূৰা কৰিব পাৰোঁ ফিজিকেল এডুকেশ্যন বিষয়ত ডিগ্ৰী পাঠ্যক্ৰমৰ কাৰণে অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমখন শিক্ষানুষ্ঠান অভিৰুচি ইনষ্টিটিউট অৱ ফিজিকেল এডুকেশ্যন দুবছৰীয়া ফিজিকেল এডুকেশ্যনৰ বি পি এড পাঠ্যক্ৰম আৰু চাৰিবছৰীয়া বি পি ই এছ পাঠ্যক্ৰমৰ বাবে নামভৰ্তি চলি আছে বিতংকৈ জানিবৰ বাবে আজি যোগাযোগ কৰক যোগাযোগৰ নম্বৰসমূহ হৈছে নাইন ফ'ৰ থ্ৰী ফাইভ ওৱান জিৰ' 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 নাইন এইট ছেভেন ডাবল জিৰ' ডাবল টু ডাবল থ্ৰী ফাইভ ফ'ৰ জিৰ' ডাবল এইট ছেভেন ছিক্স ফাইভ টু ওৱান জিৰ' নাইন এইট ৱেবছাইট ডাব্লিউ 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 ডট এ আই পি গুৱাহাটী ডট ইন